নমস্কাৰ জেচিচিৰ সমূহ দৰ্শকলৈ মই মন্টু কুমাৰ মেধিয়ে আন্তৰিক শুভেচ্ছা জনাইছোঁ। আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ ব্যতিক্ৰম অনুষ্ঠান। এই ব্যতিক্ৰম অনুষ্ঠানৰ মূল আকৰ্ষণ হৈছে জনপ্ৰিয় কণ্ঠশিল্পী তৰুণ শইকীয়াৰ সংগীতানুষ্ঠান। আমি এই মঞ্চলৈ আমন্ত্ৰণ জনাই আনিছোঁ কণ্ঠশিল্পী তৰুণ শইকীয়াক। আমাৰ মাজত আছে তৰুণ শইকীয়া আৰু তেওঁৰ লগত সংগত কৰিছে তবলাবাদক বাবুল বৰা আৰু গীটাৰিষ্ট মুকুল বৰাই। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিৰচিত এটি বৰগীতেৰে আজি অনুষ্ঠানটো আৰম্ভণি কৰিব বিচাৰিছোঁ। শুন শুন ৰে সুৰ বৈৰী প্ৰমাণ চৰণা শনিদানা শুন শুন ৰে সুৰ বৈৰী প্ৰমাণ নিশা চৰণা প্ৰকট পতু কৌতি কৌতি কবি গিৰি গৰ গৰ পদ খাৱে থাত প্ৰকট পতু কৌতি কৌতি কবি গিৰি গৰ গৰ পদ খাৱে বাৰিধি তীৰ ধৰি ঘৰে গুৰুতৰ ঘাত বহু পাত বিয়াপি চৌগৰ বেহলি লংকা হাত ঘাত বহু পাত বিয়াপি চৌগৰ বেহলি লংকা গুৰু ঘন ঘন ঘোষ হৰিখন গৰ্জন শ্ৰৱণে জনময় শংকা শুন শুন ৰে সুৰ বৈৰী প্ৰমাণ নিশা চৰণা শনিদানা অন্ধ মুগুধ দশ স্কন্ধ পাপ বুধ জানকী ক্ষীৰত চৰাই অন্ধ মুগুধ দশ স্কন্ধ পাপ বুধ জানকী ক্ষীৰত চৰাই ৰঘুপতি পদবৰ হৰ ৰজনী শংকৰ কহতু পাই
ধন্যবাদ। ধন্যবাদ তৰুণ শইকীয়া। আপোনাৰ এই গীতে দৰ্শকসকলক নিশ্চয় মন্ত্ৰমুগ্ধ কৰিছে। মহাপুৰুষ গুৰুজনাৰ যে গীত আপুনি সংগত কৰিলে, গালে, নিশ্চয় সকলোকে আপ্লুত কৰিব। আমি আপোনাৰ পৰা দ্বিতীয়টি গীত শুনিবলৈ আগ্ৰহ প্ৰকাশ কৰিম। আপুনি এই মুহূৰ্তত কাৰ গান গাম বুলি প্ৰয়াস কৰিছে? হয়, মই এই মুহূৰ্তত এটি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত গাম বুলি ভাবিছোঁ। মোৰ গানত জ্বলে শত যুগৰ কত গানত জ্বলে শত যুগৰ কত অভিমান, মোৰ গানে বিচাৰে চিৰ দুখীয়াৰ চিৰ পৰিত্ৰাণ, মোৰ গানত জ্বলে শত যুগৰ কত অভিমান। গানত গুমৰি ভূঁইকপ কৰে, মোৰ গানত গুমৰি ভূঁইকপ কৰে, পৃথিৱী নিৰ্বাণ, মোৰ গানৰ জুয়ে জগত পুৰিব, দুষ্কৃত সাৱধান, চিৰ দুখীয়াৰ চিৰ পৰিত্ৰাণ, মোৰ গানত জ্বলে শত যুগৰ কত অভিমান। মোৰ অস্থিৰে মই ৰচিছো বজ্ৰ গান, মোৰ অস্থিৰে মই ৰচিছো বজ্ৰ গান, প্ৰালৈ কি মোৰ জাগিছে ছন্দ কৃতান্ত মূৰ্তিমান, প্ৰালৈ কি মোৰ জাগিছে ছন্দ কৃতান্ত মূৰ্তিমান, গানেৰে মই বিশ্ব জীয়ন কৰি আছো আহ্বান, চিৰ দুখীয়াৰ চিৰ পৰিত্ৰাণ, মোৰ গানত জ্বলে শত যুগৰ কত অভিমান, মোৰ গানত জ্বলে শত যুগৰ কত
ধন্যবাদ তৰুণ শইকীয়া। আপোনাৰ এই গীতে আমাৰ জেচিচি দৰ্শকসকলক বাৰুকৈ আপ্লুত কৰিছে। আপুনি অসমৰ বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিছে। গতিকে আমি আৰু এটি গীত শুনিবলৈ আগ্ৰহ কৰিম। আপুনি কাৰ গান গাব এবাৰ? ধন্যবাদ জনাইছোঁ মণ্টু বেনেৰী ডাঙৰীয়াক। এতিয়া মই সুধাকন্ত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত গাব বিচাৰিছোঁ। সাগৰ সংগম কতন সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত। সাগৰ সংগমত সাগৰ সংগমত কতন সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত। তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ পূৰ্ণিমাৰ শান্ত। সাগৰ সংগম মোৰ মনৰ প্ৰশান্ত সাগৰৰ পক্ষত মনৰ প্ৰশান্ত সাগৰৰ পক্ষত জোৱাৰৰ নাই আজি অন্ত। অজস্ৰ লহৰে নৱ নৱ গতিৰে আনি দিয়ে আশা অফুৰন্ত। সাগৰ সংগম প্ৰশান্ত পাৰৰে মহা মহা জীৱনৰ শান্তি আজি আক্ৰান্ত। নৱ নৱ সৃষ্টিক দানৱে কৰে নিষ্ঠুৰ আঘাত বিশান্ত। সেয়েহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ পূৰ্ণিমাৰ শান্ত। সাগৰ সংঘাতে আনে মোৰ প্ৰশান্ত সাগৰত প্ৰগতিৰ নতুন দিগন্ত। সেয়েহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ পূৰ্ণিমাৰ শান্ত। সাগৰ সংগম গভীৰ প্ৰশান্ত সাগৰৰ শক্তিয়ে ধ্বংসক কৰে দিগভ্ৰান্ত। অগণন মানৱৰ শান্তিৰ সমদল সৃষ্টিকামী জীৱন্ত। সেয়েহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ পূৰ্ণিমাৰ শান্ত। সাগৰ সংগম সাগৰ সংগম কত নাসাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত। ধন্যবাদ জনাইছোঁ ডক্টৰ ভূপেন হাজৰিকাৰ এটি সুন্দৰ গীত আপুনি পৰিৱেশন কৰিলে। নগাঁৱৰ খেতালিৰ তৰুণ শইকীয়াই অসমৰ বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিছে আৰু জনপ্ৰিয়তা অৰ্জনো কৰিছে। গতিকে আমি তৰুণ শইকীয়াৰ তেওঁৰ এই সংগীতৰ যি জীৱন যাত্ৰা চমুকে তেওঁৰ সংগীতৰ যি চমু জীৱন যাত্ৰা আমাক অকণমান যদি কৈ দিয়ে আমি নিশ্চয় ৰাইজেও গম পাব। আপুনি এই সংগীত চৰ্চালৈ কেনেকৈ আহিল, সংগীতৰ জগতখনলৈ কেনেকৈ আপুনি আগবাঢ়ি আহিলে? ধন্যবাদ। সংগীতৰ মোৰ যাত্ৰা মোৰ শৈশৱৰ পৰাই হৈছে। মোৰ দেউতা এজন সংগীত শিল্পী আছিল।
সুনীল শইকীয়া খুব ভাল গীত গাইছিলে এসময়ত তেখেত আজি 3 বছৰৰ আগতে ঢুকাইছে তেখেতে বহু মঞ্চত গীত গাইছিলে মই সৰু তেতিয়া মোক লৈ ফুৰে দেউতাই ৰহা সাহিত্য সভাত গীত গাইছিল তেখেতে কামপুৰ সাহিত্য সভাতো গাইছিলে তেতিয়া মই সৰু মোক লৈ যায় আৰু ফাংচনবিলাক খুব কম হয় তেতিয়া জলসা হয় খুব জলসাবিলাকলৈ মোক লৈ যায় মই মাত ফুটাৰ পৰাই মই দেউতাৰ সৈতে গীত গাইছে যি শুনো তাকে গাওঁ যি মুখলৈ আহে ভুলে শুদ্ধ তেতিয়াৰ পৰাই গাওঁ আৰু গানবোৰ আৰু মই ক্লাছ 5 থাকোঁতে হাইস্কুলৰ ভিতৰত মই বৰগীতৰ ভিতৰত প্ৰথম হৈছিলোঁ মোক বৰগীত শিকাইছিল মোৰ মায়ে আচ্ছা হয় আপোনাৰ মানে পিতৃ মাতৃ সংগীতৰ লগত খুবেই জড়িত হয় আমাৰ ঘৰখনত মানে দিনটো সংগীত চৰ্চা হৈ থাকে বুলি ক'ব পাৰি এইবাৰ মোৰ নিজা গীত এটা গাম বুলি ভাবিছোঁ হয় এইখিনিতে মই নিজে ৰচিছে মোৰ নিজা ৰচনা আপোনাৰ মোৰ নিজাই উতনোৱা ফাগুন চলি আছে ফাগুনৰ ওপৰত লিখা এটি গীত ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ থাকিবানে তুমি কাষতে ৰৈ ইয়াৰে পাহি হৈ ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ গানে গানে থাকা তুমি সুৰে সুৰে থাকা তুমি হৃদয়লে নাহিলা এবাৰ গানে গানে থাকা তুমি সুৰে সুৰে থাকা তুমি হৃদয়লে নাহিলা এবাৰ দূৰ দিগন্তত যদিও আছা তুমি নাযাবা পাহৰি যদিও আছা তুমি নাযাবা পাহৰি সুৰে সুৰে থাকিবাই মোৰে নকাষত ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ ফাগুনতে মন পচুৱা হৈ উৰি যাব খোজে দূৰ দূৰলৈ ধন্যবাদ ধন্যবাদ জনাইছোঁ আপোনাৰ নিজস্ব এটি গীত আপুনি পৰিৱেশন কৰিলে অৱশ্যে ফাগুন এতিয়াও উতলা হৈ আছে ফাগুনৰ পচুৱাই সকলোৰে মন উতলা কৰি ৰাখিছে ফাগুনক লৈ আৰু এটা গীত আপুনি নিশ্চয় পৰিৱেশন কৰিব মই আশা কৰোঁ মহেন্দ্ৰ হাজৰিকাৰে ফাগুনক লৈ এটা গীত আপুনি নিশ্চয় গাব কথাৰ ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা মোৰে কবিতা কথাৰ ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা মোৰে কবিতা গানৰ ভাষাৰে
ভাষাৰে লিখা হৈ গ'ল সেয়ে তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই। কথাৰ ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা, মোৰে কবিতা। ফাগুন বনৰো কবিতা, মৰহা শুকান পাত সঁচা ৰঙেৰে ভৰা, ভাষা তাৰো যে প্ৰাণ, কথাৰ ছন্দ তাতো দেখো নাই, কথাৰ ছন্দ তাতো দেখো নাই, সেয়ে তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই। কথাৰ ছন্দেৰে লিখা হোৱা নাই মোৰে কবিতা, মোৰে কবিতা। প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল, প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল সেয়ে তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই। মই মহেন্দ্ৰ জেগাদেৱৰ আনটি গীত গাইছোঁ। নতুন পুৰুষে প্ৰশ্ন কৰিব পাৰে এদিন তোমাক, নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাক, আমালৈ ৰাখি গলি কি, আমালৈ ৰাখি গলি কি, তেতিয়াতো নোৱাৰিবা চলাহি মিছাটিকৈ সাৰিবতী দুহাৰী। নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাক, আমালৈ ৰাখি গলি কি, আমালৈ ৰাখি গলি কি, তেতিয়াতো নোৱাৰিবা চলাহি মিছাটিকৈ, তেতিয়াতো নোৱাৰিবা চলাহি মিছাটিকৈ সাৰিবতী দুহাৰী। আজিৰ চিন্তাৰে অনাগত শত শত নতুন চিন্তা সাৱতি, পাৰা যদি ধুই লোৱা কলুষিত চেকা যত, পাৰা যদি ধুই লোৱা কলুষিত চেকা যত, নকল ভদ্ৰামীৰ মুখা খুলি, নকল ভদ্ৰামীৰ মুখা খুলি, নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাৰ। ঐক্য শান্তি আৰু প্ৰগতিৰ বাণীৰে মিছাই চিঞৰি চিঞৰি, ঐক্য শান্তি আৰু প্ৰগতিৰ বাণীৰে মিছাই চিঞৰি চিঞৰি, ভুৱা আস্থাৰে দলিত জনৰ সুখৰ সপোন কিয় লোলাকাৰী, সুখৰ সপোন কিয় লোলাকাৰী। নতুন পুৰুষে তাৰ উত্তৰ বিচাৰিলে মিছাই কোৱা বেদ মন্ত্ৰ বুলি, নতুন পুৰুষে তাৰ উত্তৰ
মিছাই কোৱা বেদ মন্ত্ৰ বুলি নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাৰ ইতিহাসে জানো বাৰু নকব এদিন তোমাৰ বাবে আজি নাহে দুৰ্দিন তোমাৰ বাবে আজি নাহে দুৰ্দিন বৰ্তমানৰ এই নিঠুৰ দিনত কেনেকৈ দিবা তুমি প্ৰত্যুত্তৰ কেনেকৈ দিবা তুমি প্ৰত্যুত্তৰ নতুন পুৰুষে চাবা যুগে যুগে কৰি যাব তোমাকেই জগৰীয়া ভৱিষ্যতৰ নতুন পুৰুষে চাবা যুগে যুগে কৰি যাব তোমাকেই জগৰীয়া ভৱিষ্যতৰ নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাৰ নতুন পুৰুষে চাবা প্ৰশ্ন কৰিব পাৰে এদিন তোমাৰ ধন্যবাদ সংগ্ৰামী শিল্পী মহেন্দ্ৰ হাজৰিকাৰ এনেবোৰ গীতে অসমৰ শ্ৰোতা দৰ্শকক যথেষ্ট মোহাচন্ন কৰি আহিছে মন্ত্ৰমুগ্ধ কৰি আহিছে নিৰ্বাচন আহি আছে এই নিৰ্বাচনৰ যি বতৰ নিৰ্বাচনৰ এই উতলা বতৰত এনেবোৰ গীতৰ যি প্ৰাসংগিকতা ই নিশ্চয় থাকিব আমি তৰুণ শইকীয়াৰ পৰা আন এটি গীত শুনিবলৈ প্ৰয়াস কৰিম ধন্যবাদ মন্টু কুমাৰ মেধি মই এটি আন এটি গীত গাব বিচাৰিছোঁ গীতটি মই গাইছিলোঁ অডিঅ' কেছেটত মোৰ জীৱনৰ প্ৰথম অডিঅ' কেছেট প্ৰত্যুষৰ প্ৰতীক্ষাত সেই কেছেটটিত শান্তজী বাইদেউ গাইছিলে মই গোৱা গীতটি গাব বিচাৰিছোঁ তেজ মঙহৰে একেই মানুহ আমি একেই পৃথিৱী আমাৰ একেই আকাশ একেই বতাহ একেই আকাশ একেই বতাহ তথাপি সংগ্ৰাম জীয়াই থকাৰ তথাপি সংগ্ৰাম জীয়াই থকাৰ তেজ মঙহৰে একেই মানুহ আমি একেই পৃথিৱী আমাৰ একেই আকাশ একেই বতাহ একেই আকাশ একেই বতাহ তথাপি সংগ্ৰাম জীয়াই থকাৰ তথাপি সংগ্ৰাম জীয়াই থকাৰ হ'ব লাগে কৰ্মক্ষেত্ৰত ৰংগমঞ্চৰ নহয় হ'ব লাগে কৰ্মক্ষেত্ৰত ৰংগমঞ্চৰ নহয় জাতি ধৰ্মলৈ এতিয়াও জানো ভাবিবলৈ আছে সময় জাতি বৰ্ণলৈ এতিয়াও জানো ভাবিবলৈ আছে সময় এয়া সময় আমাৰ বাবে প্ৰাপ্য ফিৰাই অনা এয়া সময় আমাৰ বাবে প্ৰাপ্য ফিৰাই অনা গঢ়ি উঠে সংগ্ৰাম জীয়াই থকাৰ গঢ়ি উঠে সংগ্ৰাম জীয়াই থকাৰ তেজ মঙহৰে একেই মানুহ আমি একেই পৃথিৱী আমাৰ একেই আকাশ একেই বতাহ একেই আকাশ একেই বতাহ তথাপি সংগ্ৰাম জীয়াই থকা
তথাপি সংগ্ৰাম জীয়াই থকাৰ গঢ়ি উঠে সংগ্ৰাম জীয়াই থকা। ধন্যবাদ। তৰুণ শইকীয়াৰ এটি সুন্দৰ গীত আমি শুনিবলৈ পালোঁ। গীতৰ কথা, গীতৰ সুৰ যথেষ্ট আকৰ্ষণীয়। মহেন্দ্ৰ জগদেৱৰে আন এটি গীত গাব বিচাৰিছোঁ। ও নাৱৰীয়া নেগাবি হৃদয়ৰ নেগাবি ও নাৱৰীয়া তোৰ হৃদয়ৰ গান। নেগাবি ও নাৱৰীয়া ভগ্ন হৃদয়ৰ গান। কোনেনো শুনিব কোনেনো বুজিব গছকি যাব তোৰ প্ৰাণ গছকি যাব তোৰ প্ৰাণ। নাৱৰীয়া নাৱৰীয়া তোৰ আকাশ আজি ডাৱৰে আৱৰা নাই তাত সূৰুজৰ মান। তোৰ আকাশ আজি ডাৱৰে আৱৰা নাই তাত সূৰুজৰ মান। দুয়ো পাৰে তোৰ হতাশা নিৰাশা দুয়ো পাৰে তোৰ হতাশা নিৰাশা সঁহাৰি পালিনো কিমান। নাৱৰীয়া ও নাৱৰীয়া পাইছ টিঙৰা হেৰ নাৱৰীয়া কথালৈ নিদিয় কাণ। পাইছ ডিঙৰা হেৰ নাৱৰীয়া কথালৈ নিদিয় কাণ। উজাই মেলিবি নাও ভাগা লুইতত আহিছে বান। উজাই মেলিবি নাও ভাগা লুইতত আহিছে বান। নাৱৰীয়া ও নাৱৰীয়া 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 নাৱৰীয়া। ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আন এটি গীত গাব বিচাৰিছোঁ। জীৱন জোৰা খ্যাতিয়ে যদি জীৱনটোকে খাই বহু ধনৰ লোভে যদি মানুহ পাহৰাই মানুহ পাহৰাই মানুহ যদি মানুহৰে হয় অন্তৰায় এই দূৰতে থক খ্যাতি আৰু মিছা ব্যৱসায় মিছা ব্যৱসায়।
ধনৰ বাবেই মনৰ যদি বেহাবে পাৰ হয় যৌতুককে সংগী বুলি আঁকোৱালি লয় তেনে দুটি শৰীৰেকে হ'লেও প্ৰাণটো নভৰে মুখা পিন্ধি দুয়ো থাকে দুয়োকে ভুলাই এই দূৰতে থক ঘাটি আৰু মিছা ব্যৱসায় মিছা ব্যৱসায় প্ৰেম হেনো স্বৰ্গীয় মৰততে নাই বোকাকে ভাল পালে হেনো সম্ভ্ৰম হেৰাই তেনে সৰগৰে পাৰিজাত সৰগতে ধন্য সময় বোকাৰে পা পদুমকে পাই সেই দূৰতে থক জাতি আৰু মিছা ব্যৱসায় মিছা ব্যৱসায় জীৱন জোৰা খ্যাতিয়ে যদি জীৱনটোকে খাই বহু ধনৰ লোভে যদি মানুহ পাহৰাই জীৱন জোৰা খ্যাতিয়ে যদি জীৱনটোকে খাই বহু ধনৰ লোভে যদি মানুহ পাহৰাই মানুহ পাহৰাই ধন্যবাদ ইমান পৰে আমি জনপ্ৰিয় কণ্ঠশিল্পী তৰুণ শইকীয়াৰ গীত আমি শুনিলোঁ তেওঁৰ এই গীতে তেওঁৰ সংগীতৰ যি যাত্ৰা এই যাত্ৰাত যথেষ্ট সহায় কৰিব তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আমাৰ এই জেচিচিৰ ব্যতিক্ৰম অনুষ্ঠানৰ জৰিয়তে তেওঁ দৰ্শকসকলক যি আমোদ দিলে তাৰ বাবে তৰুণ শইকীয়াৰ লগতে তেওঁৰ গানত সংগত কৰা শিল্পীদ্বয়কো আমি অভিনন্দন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ পিছতেই তৰুণ শইকীয়াই এটা মহেন্দ্ৰ হাজৰিকাৰ গীতেৰে আজিৰ এই অনুষ্ঠান সামৰণি মাৰিব ইয়াৰ লগে লগে ময়ো মণ্টু কুমাৰ মেধিয়ে এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ ও নাচনী কথা আছে ও নাচনী কথা আছে তোৰে সতে জাননে হাসি থোৱা বুকুৰ মৰম বুকুত বাৰু আছেনে বিহুৰ তলিত কোৱা কথা মনত ৰাখিছনে মোকো মনত ৰাখিছনে মোকো মনত ও নাচনী কথা আছে তোৰে সতে জাননে হাসি থোৱা বুকুৰ মৰম বুকুত বাৰু আছেনে বিহুৰ তলিত কোৱা কথা মনত ৰাখিছনে মোকো মনত ৰাখিছনে মোকো মনত যোৱাবাৰৰ বিহুৰ তলিত বহুতৰে মাজতে পাতিছিলোঁ মনৰ কথা বিহু মৰাৰ চলতে ও যোৱাবাৰৰ বিহুৰ তলিত বহুতৰে মাজতে পাতিছিলোঁ মনৰ কথা বিহু মৰাৰ চলতে বুকুৰ মৰম যাচিছিলি কোনেও নেদেখাকে ৰাখিছনে মোকো মনত
ৰাখিছনে মোকো মনত। মই তাৰ আন এটি গীত মই সংযোগ কৰিছোঁ। এই হাতে চাই গঢ়াই দিম হাতত গামেখাৰু, ডিঙি চাই গঢ়াই দিম কি, ডিঙি চাই গঢ়াই দিম তোমাক জোনে বিৰি, পাহাৰ বগাই আনিম কি। ডিঙি চাই গঢ়াই দিম তোমাক জোনে বিৰি, পাহাৰ বগাই আনিম কি। ইমানে ধুনীয়া তুমি জুপিতৰা, ইমানে ধুনীয়া তুমি, কিনো মায়াবিনী হৰিণী নয়নী, বুকুৰে কলিজা তুমি। কিনো মায়াবিনী হৰিণী নয়নী, বুকুৰে কলিজা তুমি। বিচাৰি বিচাৰি জেতুকা আনি দিম, মুখে চাই আনি দিম কি, মুখে চাই আনি দিম ধুনীয়া সুগন্ধি, দেহা চাই আনি দিম কি। মুখে চাই আনি দিম ধুনীয়া সুগন্ধি, দেহা চাই আনি দিম কি। এ দেহা চাই আনিবা মুগাৰ সাজে জুৰি, তাতো কৈ লাগিছে কি। মনত ভালে পাবা বিহুৰে তলিলৈ, তুমি মোক জিলিকাই নি। মনত ভালে পাবা বিহুৰে তলিলৈ, তুমি মোক জিলিকাই নি। ইমানে ধুনীয়া তুমি চকিতৰা, ইমানে ধুনীয়া তুমি, কিনো মায়াবিনী হৰিণী নয়নী, বুকুৰে কলিজা তুমি। কিনো মায়াবিনী হৰিণী নয়নী, বুকুৰে কলিজা তুমি। ধন্যবাদ জনাইছোঁ।